এইটো চম্পাৱতী ৱাটাৰফল আৰু ইয়াত যোৱা ইমান সহজ নহয়। তথাপিও মই তোমাক ইয়াৰ ভিউ আৰু ইয়াৰ এক্সপিৰিয়েঞ্চ বহুত ওচৰৰ পৰা দেখুৱাম। তো গাইজ ফাইনেলি ৱাটাৰফল পালোহি আৰু তোমাক দেখাই আছো এতিয়া মোৰ পাছফালৰ ভিউ। অ' ভাই তো হে গাইজ গুড মৰ্ণিং, মই কৃতাৰ্থ হাজৰিকা এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। আৰু মই এতিয়া ওলালোঁ দেখিছা, ৰেডি চেডি হ'লোঁ আৰু মই আছোঁ এতিয়া বালিজানত পেহীহঁতৰ ঘৰত, এইফালে পেহীহঁতৰ ঘৰ পাছফালে। তো এতিয়া আমি আৰু এজনী পেহী ঘৰত গৈ আছোঁ নগাঁও যোনটো বৰঘাট চাপানলা বুলি কয়। তো তাত আৰু মানে মেলাও হৈ আছে, কুণ্ড মেলা বুলি কয়। তো তালৈ গৈ আছোঁ এতিয়া, মোৰ লগত যাব দাদা যাব, বৌ যাব। তো মই আহি পেলাই এতিয়া পেহীহঁতৰ ঘৰ ৰেডি হৈ ওলালোঁ, যাবলৈ ওলালোঁ আৰু। অ' পেহা যাং, বাই বাই। এতিয়া গৈ আছোঁ আমি বকলীয়া টাউনত, মানে বকলীয়া টাউন পালোহি আৰু বালিজানৰ পৰা ওলাই। আৰু এতিয়া আমি নগাঁও যাম, নগাঁও গাড়ী ধৰিব লাগিব। তাৰপাছত চাই থাকা। বকলীয়াৰ পৰা প্ৰায় 2 ঘণ্টামান ট্ৰেভেল কৰি আমি পালোগৈ নগাঁও আৰু তাৰ পৰা টেম্পু লৈ আমি ওলাই গ'লোঁ চাপানলা। তো আজি সৰস্বতী পূজা আৰু ভেলেণ্টাইন্স ডে হয় লগতে, আৰু আজি আহিলোঁ মানে মই ঘূৰিবলৈ পেহীহঁতৰ ঘৰ ফালে। আৰু এই ঠাইটুকুৰা মানে তোমাৰ কাৰ্বি আংলং আৰু নগাঁৱৰ একদম সীমান্তত পৰে, মানে বৰ্ডাৰ বুলি ক'ব পাৰি আৰু। কি খাইছ? তো গাইজ এতিয়া আমি আহি পালোহি এখন মানে ডাঙৰ চাহ বাগিচা। এইখন তুমি চাব পাৰা চাৰিওফালে পুৰা চাহ বাগিচা, মানে এইখন বহুত ডাঙৰ। আৰু আমি যাওঁ ক'লে মানে টমটম লৈ যাব পাৰিলোঁ হয়, কিন্তু খোজকাঢ়ি যোৱাৰ মজাই বেলেগ। খোজকাঢ়ি গাড়ী মানে ভিউ চাই যোৱাৰ মজাই বেলেগ। আৰু মোৰ লগত এইফালে ভাইটি দা আৰু বৌ আহি আছে। অঁ, কাৰণ আমি সদায় নাহোঁ না। আৰু এটা বেষ্ট ভিউ দেখাই আছোঁ, চাবা তোমাক। সেইফালে চোৱা, নাজাৰা চোৱা, পাহাৰ। অ' ভাই, তো মই মানে কি হয়, এইবিলাক জেগাতে মই বহুত মানে ভাল লাগে মোৰ ঘূৰি। টাউনত মানুহে যিমান ট্ৰেভেল কৰি ভাল পায় ন, মোৰ মানে পাহাৰীয়া নদ নদী, পাহাৰ পৰ্বত, এইবিলাকত বেছি ভাল লাগে মোৰ ঘূৰি। ইয়াৰ পৰা অলপ দূৰ খোজকাঢ়ি আমি পালোগৈ পাহাৰৰ মাজৰ এখন সৰু গাঁৱত, আৰু এই গাঁওখনৰ নামেই হ'ল বৰঘাট। তো হে গাইজ গুড মৰ্ণিং। এতিয়া আছোঁ মই পেহীহঁতৰ গাঁও এখন বৰঘাট, আৰু বৰঘাটত আছোঁহি এতিয়া। ৰাতিপুৱা উঠিলোঁ, প্ৰায় 9টামান বজাত উঠিলোঁ। গা চা ধুই মানে ভাত পানী খাই এতিয়া ৰেডি হ'লোঁ। আৰু ৰেডি হৈ পেলাই এতিয়া আমি যাম মেইন মেলা হোৱা জেগালৈ, যোনটো কুণ্ড মেলা বুলি কওঁ, মানে ইয়াৰ ফেমাছ হয়। পাহাৰলৈ আহি এখন গাঁৱলীয়া পৰিৱেশৰ মাজত থকা অনুভৱ সঁচাকৈ বহুত পৃথক। যদিও ইয়াৰ ঘৰবোৰ অলপ সৰু আছিল, কিন্তু শান্তি বহুত আছিল। হাই কৈ দে, হাই কৈ দে।
গাইছ আমি যাবলৈ ওলালোঁ এতিয়া আৰু ৰেডি হ'লোঁ এইফালে দাদা আছে বৌ আছে তো গোটেইখিনি আমি এতিয়া মেলালৈ যাম আৰু চাই থকা ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ধুনীয়াকৈ আৰু এতিয়া ইফালৰ পৰা যাম মানুহ বহুত মানে গৈ আছে অথনিৰ পৰা এইফালে ওলালোঁ এইফালে দাদা আছে তাৰপিছত এইফালে ভাইটি আৰু অহা টাইমত এইটো চাইডৰ পৰা আহিম ধুনীয়াকৈ চাহ বাগান হ'বলা এই সিটো ৰাস্তা আহিলে চাহ বাগান পাই যায় ন মাজত নাপায় সেইফালে কিবা পায় গছে পায় অঁ আমি গৈ আছোঁ এতিয়া বেলেগ এখন গাঁৱৰ মাজে মাজে চাইডে হৈ পৰিলে তাৰমানে মেলা চোৱা ওলাই যাব কৰিছোঁ ইয়াত প্ৰতি বছৰে হয় ন মেলা মোৰ পাছফালে এইটো চাব পাৰা তুমি চাহপাত মিল এইটো বহুত ডাঙৰ মানে মতিয়া ফেক্টৰী বুলি কয় ন তো এইটোৱে হয় সেই ফেক্টৰীটো আৰু এতিয়া আমি গৈ আছোঁ এইফাললৈ তো গাইজ মোৰ এটা বেয়া হেবিট আছে মানে মই ভিডিঅ' বনাই ন একেবাৰে পিছত থাকি যাওঁ তো পেহীহঁতে আগত গ'ল মই এতিয়া বহুত পিছত থাকি গ'লোঁ ভিডিঅ' বনাই তো ব'লা গৈ থাকোঁ এতিয়া তো এতিয়া আমি গৈ আছোঁ একদম মানে তালৈ য'ত মেলা হৈ আছে আৰু এইফালে কৰিশ্মা আছে আৰু মানে বাকী আগত পালোঁ আমি মানে ফটো উঠি অলপ পিছত থাকি গৈছিলোঁ তো গৈ আছোঁ এতিয়া লাহে লাহে কাৰণ কথা এষাৰ আছিলে ন মঞ্জিল কা কিয়া হে চফৰ কা মজা ন তো চাব পৰা ভিউ ইফালে পিছফালে আৰু এইখনে হ'ল মানে চাহ বাগান বহুত ডাঙৰ আৰু চাহ বাগান এতিয়া চববোৰ চব মৰি আছে কলম দি থৈ দিছে মানে তো বাকী চাই থকা আগলৈ ভিডিঅ'টো এতিয়া ইয়াৰ পৰা আমাৰ আৰম্ভ হ'ব মেইন চম্পাৱতী ৱাটাৰফলৰ ট্ৰেক যোনটো একেবাৰে ঘন জংঘলৰ মাজেৰে সোমাই গৈছে তো গাইছ এতিয়া গৈ আছোঁ আমি একদম পাহাৰৰ ভিতৰত মানে পাহাৰৰ পৰা মাজত সোমাই গৈ আছোঁ য'ত ৰাস্তা চাব পৰা আৰু এইফালে পিছফালে মানুহ আহি আছে ইফালে গৈ পেলাই মানে এটা ৱাটাৰফল আছে বহুত ডাঙৰ তো সেই ৱাটাৰফলটো এক্সপ্ল'ৰ কৰিম এতিয়া পূৰা ঘন জংঘল মানে একদম পূৰা জংঘলৰ মাজে মাজে গৈ আছোঁ এতিয়া আৰু পূৰা মানে ঘন জংঘল আৰু কিছুমান মানুহ আহি আছে গৈ আছে আৰু বাকী পেহীহঁতে থাকি আহিলে তাতে আমি ভাইটি দাদা আৰু মই গৈ আছোঁ এতিয়া এইফালে সি গৈ আছে আগত আৰু মই মানে পিছত গৈ আছোঁ ভিডিঅ' বনাই প্লেচটো চোৱা তোমালোকক দেখাই আছোঁ কি ক'ম মানে তোমালোকক ইয়াৰ যোনটো নাজাৰা ন সঁচাকৈ মানে এবাৰ হ'লেও লাইফত এক্সপ্ল'ৰ কৰিবা মানে এই জেগাটো এতিয়া গৈ আছোঁ আমি পাহাৰৰ একদম সেইখন নদী আছে নদীৰ কিনাৰে কিনাৰে গৈ আছোঁ আমি মেইন মানে যোনটো ৱাটাৰফল আছে মেইন যোনটো মানে চম্পাৱতী ৱাটাৰফল তাত গৈ আছোঁ এতিয়া পূৰা ঘন জংঘল তুমি চাব পাৰা জংঘল পুৰা জংঘলৰ মাজে মাজে গৈ আছোঁ এতিয়া আৰু 200 মিটাৰমান আছে পুৱাই গৈ নাই দিয়ক সেইবিলাক চাব পৰা মানুহ গৈ আছে লাইফত যদি ট্ৰেকিং কৰিব হয় ন
ইয়াত আহিবা মানে একবাৰ হ'লেও ট্ৰেকিঙৰ মজা মানে ইয়াত পাবা তুমি ফুল মজা পাবা ট্ৰেকিঙৰ So guys, finally waterfall পালোহি আৰু তোমাক দেখাই আছো এটা মোৰ পাছফালৰ ভিউ ও ভাই So guys, এইটো হৈ গ'ল মেন waterfall তো ইয়াত আহিবলৈ ভাই যিমান কষ্ট কৰিলো ন তো ইয়াত আহি মানে চব হুচুল হৈ গ'ল এইফালে আহি আছে মানুহবোৰ ওপৰলৈ উঠি আছে সব আৰু এইটো হৈ গ'ল waterfall মেন waterfall পাহাৰৰ ওপৰ এনেকা ঘূৰিব লাগিব ন ইয়াৰে ঘৰ ইয়াতে নেকি দে ব্ৰ বল মই গৈ আছো ইয়াৰ পৰা আৰু এটা ট্ৰেক আৰম্ভ হৈছে যোনটো একেবাৰে পাহাৰৰ ওপৰত থকা কুণ্ডটোলৈ লৈ যায় তো ভাই উখ কৰা পুৰা গাড়ী গৈ আছো পুৰা এতিয়া তাৰ পৰা চিধা কৰা তো গাইজ ওপৰত আৰু এটা waterfall আছিলে সেই waterfall আছে এইটো মজা ভিউ চাব পাৰা পানীয়ে তলফালৰ পৰা আহি আছে যোনটো পানী গুহাটোৰ পৰা আধা ট্ৰেকিং হৈ গ'ল এতিয়া আৰু ওপৰলৈ গৈ আছো এতিয়া একদম পাহাৰৰ ওপৰত উঠি আছো মানে ইয়াৰ ওপৰলৈ আহি কিছুমান লোকেল দোকান পাবা য'ত পানীৰ লগতে আৰু কিছুমান খোৱা বস্তু পাবা দাদা চানা দিবচোন 20 টকা 20 টকা নে ইয়াৰ পৰা আৰু কিমান দূৰ আছে নে উঠিব লাগিব নে নামিব লাগিব আৰু নামিব লাগিব না যাব লাগিব আমি ইফালে গৈ আছো তো গাইজ লাইফত যদি ন ট্ৰেকিং এক্সপিৰিয়েঞ্চ কৰা ন তো এই চম্পাৱতী ৰিভাৰ এক্সপিৰিয়েঞ্চত আহিবা মানে তো এই ঠাইটুকুৰাত আহিবা বেষ্ট মানে তো ইয়াৰ নিচিনা ট্ৰেকিং না ফিল মানে ক'তো নাপাবা তুমি তো আমি অলৰেডি চালোঁ ৱাটাৰফলত গ'লোঁ তাৰপাছত তাৰ ওপৰত আৰু এটা ৱাটাৰফল আছে সেই ৱাটাৰফলত উঠিলোঁ উঠি পেলাই এতিয়া ভাইটিদা আৰু মই গৈ আছোঁ দুইটাই দেখিছেনে নাই কিমান জংঘল মানে কম জংঘল মানুহ চানুহ মানে কমতো এতিয়া মানে মেলাৰ কাৰণে অলপ আহিছা ইয়াৰ মেলা টাইম না চলি আছে তো সেইটো কাৰণে ইয়াত অলপ মানুহ চানুহ তুমি লগ পাইছা সেইটো পাহাৰটো আমি সেইখিনি পাৰ একদম ডাউন নামি আহি কৈছে আৰু মানে সেইফালৰ পৰা এনেকৈ যাব লাগে ডাউন নামি আহি সেইটো সোনকালে ডাউনৰ পৰা আমি ওপৰ গৈ আছোঁ এতিয়াতো আমি পুৰা জংঘলৰ মাজে মাজে গৈ আছোঁ সেনেকুৱা ধৰণৰ পাহাৰ ওপৰ পৰা নামি
কিন্তু ইখন জংঘলত যে ভাই অকলে আহিব নোৱাৰে আৰু ইয়াত মেলা যদি মেলা নহ'লে ন ইয়াত যে অকলে এনেই যে আহিব নোৱাৰে আৰু মানুহ বে সেইটোৱে এইবিলাক জেগাত ন এইবিলাক সেইটো কাৰণে বাছ চাছ চব ভাঙি থৈ দিছে ন এইবিলাক খোজ চোজ মানে গম পাইছে অঁ এই ইটো জেগা এইখিনি জেগাত যে হাতী বাঘ ভালুক নাথাকা কোনো কথাই নাই কেনেকুৱা ঘন জংঘল চা না এইখিনি কাৰ্বি আংলং পৰে ক ইয়াতো থাকিবই আনিটো ক'ত পাহাৰৰ ওপৰত নিব ন পাহাৰৰ ওপৰত লৈ যাব পৰা ঘৰ এইফালে আছে না আপোনালোকৰ অঁ সিহঁতে গৈ আছিলে ইয়াৰ পৰা ঝাৰু লৈ গৈ আছিলে অঁ এইখিনি মানে এই জেগাটো মানে কাৰ্বি আংলং পৰে সিহঁতে কৈছে আৰু সিহঁতে ইয়াৰ পৰা মানে ঝাৰু লৈ গৈ আছে পাহাৰলৈ ওপৰলৈ চ' আমি এনেই ঘূৰিবলৈ আমাৰ ভাগৰ লাগিছে সিহঁতে ওপৰলৈ লৈ গৈ আছে আৰু বহুত মানে দুখ লাগিছে তো সিহঁতক মানে ক্লিপটো ল'লোঁ লোৱাৰ পাছত মই চালোঁ কেমেৰাই অন নকৰিলোঁ তো বহুত মানে দুখ লাগে বে এইটো বস্তুটো যেতিয়া মানে কোনো এটা মানে মজা ক্লিপ ন কোনোবা এটা ফুটেজ যেতিয়া মানে কেপচাৰ কৰি পিছত চাওঁ কেমেৰাটোৱে অন নকৰিলোঁ তো বহুত বেয়া লাগিলে বাট একো নাই যিখিনি দেখালোঁ সেইখিনিও বহুত বাৰু বাকী মই কৈ দিলোঁ আৰু কথাখিনি ভাইটো ক'ত ঘৰত নিবি না ঘৰ ইয়াতে নেকি ক্লিপ লৈ লওঁ ইয়াৰ পৰা আমি তলত নামি আৰু অলপ মেলাৰ মিঠাই কিনি সেই সময়খিনি আৰু সেই ঠাইটুকুৰা বাই কৈ ঘৰলৈ আহিলোঁ তো গাইজ মেলা চেলা চালোঁ আৰু এক্সপ্ল'ৰ কৰিলোঁ অলপ আৰু ইফালে ঘূৰিলোঁ ৱাটাৰফল গ'লোঁ চালোঁ কৰিলোঁ আৰু এতিয়া ঘৰত গ'লোঁ ঘৰত গৈ হাত ভৰি ধুই চাহ তাহ খাই আমি ওলাই আহিলোঁ পেহা আৰু ভাইটিদা সিহঁতে সেইফালে খাৰা হৈ আছে মই অলপ সোমাই আহিছোঁ মানে শাল বাগানৰ ভিতৰলৈ আজিৰ ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা লাগিলে জনাবা তো যিমানখিনি এক্সপ্ল'ৰ কৰিলোঁ যিমান যি দেখাব পাৰিলোঁ সকলোবোৰ দেখুৱালোঁ আজি আৰু এখন দেখিছা বহুত ডাঙৰ শাল বাগান হয় এখন চাৰিওফালে তো শাল গছ যদি দেখা নাই এয়া হ'ল শাল গছ চব আৰু এইটো হ'ল ৰাস্তাটো যোনবিলাক গাড়ী এইবিলাক অহা যোৱা কৰি আছে এইটো চাইডে আছে মেলা আৰু এতিয়া এইফালে নগাঁও যায় টাউনলৈ গৈ আছে তো ভিডিঅ'টো কেনেকুৱা লাগিলে ব্ৰ কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইবটো কৰি দিবা ভিডিঅ'টো এতিয়ালৈকে যদি মোৰ চেনেলটো তুমি ছাবস্ক্ৰাইব কৰা নাই তো এতিয়ালৈ বাই বাই আৰু এটা নেক্সট ভিডিঅ'ৰ সৈতে লগ পাম তো বাই বাই ব্ৰ